বানপানীত এইবাৰ বহুত মানুহৰ আলাই আথানি হৈছে, জীৱ জন্তুৰ আলাই আথানি হৈছে। সেইকাৰণে মই ভাবিলোঁ তাত আমি কিবা নহয় কিবা ধৰণে সাহায্য যদি কৰিব পাৰোঁ তেতিয়াহ'লে বহুত ভাল কথা হ'ব। মানুহবিলাক অন্তত কিছু হ'লেও সাহায্য পাব। সেইকাৰণে মই এইবছৰ মৰাণ ছাত্ৰ সন্থাই বৰদৈচা সন্মানয় বঁটা মোক প্ৰদান কৰিছিলে আৰু সেই সন্মানয় বঁটাৰ লগত 1 লাখ টকা অনুদান দিছিলে বঁটাৰ সৈতে। সেই টকাটোকে মই অসমৰ মুখ্যমন্ত্ৰীৰ বান সাহায্য নীতি যিটো আছে তাত মই দান কৰিলোঁ। এয়া অসমৰ টকা, অসমতে মই উভতাই দিছোঁ। পুৰস্কাৰ লোৱাৰ সময়ত মই কৈছিলোঁ এই টকা মই নিজে খৰচ নকৰিম, ৰাইজৰ কাৰণে বা সাহিত্যৰ কাৰণে মই এই টকা ব্যৱহাৰ কৰিম। গতিকে আজি অসমৰ দুখৰ সময়ত মই এই টকাটো অসমক উভতাই দিলোঁ। ধন্যবাদ।